মাটি কিনা বেচা কৰাৰ সময়ত বা ঘৰ বনোৱাৰ সময়ত বা মাটিৰ ভাগ বতৰা কৰাৰ সময়ত মাটিৰ হিচাপৰ প্ৰয়োজন হয়। এক বিঘা কিমান মাটি বা এক কঠা মাটি কিমান হ'ব বা এক লেচা মাটি কিমান, এই পৰিমাণটো আজিৰ এই ভিডিঅ'টোত আমি জানিম। ইয়াত আপোনালোকে চাইছে যে ধৰক এইটো এটা এক বিঘা মাটি, ইয়াত দীঘলীয়া আছে 120 ফুট আৰু পথালীয়া আছে 120 ফুট, মানে 120 বাই 120, এইটো হৈছে এক বিঘা। এইটো সাধাৰণ হিচাপে আমি গম পাওঁ, কিন্তু কেতিয়াবা এই মাটিটো দীঘলে 120 ফুট নাথাকি কম বা বেছি হ'ব পাৰে, পথালি 120 ফুট নাথাকি কম বা বেছি হ'ব পাৰে, তেতিয়া মাটিৰ জোখটো আমি কেনেকৈ নিৰ্ণয় কৰিম সেইটো আমি আলোচনা কৰি আছোঁ। এই চিম্পল যিটো আমি সাধাৰণ ভাষাত ওলাওঁ যে 120 বাই 120, এক বিঘা, সেই হিচাপত যদি আমি ধৰোঁ আপুনি 120 বাই 120 যদি আপুনি পূৰণ কৰি দিয়ে, তেতিয়াহ'লে চাব আপোনাৰ মাটিৰ পৰিমাণটো ওলাইছে 14,400 স্কুৱেৰ ফুট, মানে এক বিঘা মাটি হ'বলৈ হ'লে 14,400 স্কুৱেৰ ফুট হ'ব লাগে। এইটো সাধাৰণ হিচাপ, এইটো বহুত মানুহে গম পায়। এতিয়া এই এক বিঘা মাটিত এই 14,400 স্কুৱেৰ ফুট হ'লে এক বিঘা মাটি হয়। এতিয়া আমি আহক, এতিয়া আমি জানো যে এক লেচা মাটি কিমান হ'ব। এতিয়া এক লেচা মাটি হ'ল এক বিঘা মাটি মানে হ'ল এক লেচা মাটিত হ'ল এক বিঘা। গতিকে এই 14,400ক যদি আমি 100ৰে ডিভাইড কৰোঁ তেতিয়াহ'লে আমি পাম 144, মানে এক লেচা মাটিৰ পৰিমাণ হ'ল 144 স্কুৱেৰ ফুট। আৰু 20 লেচা মাটিত হ'ল 1 কাঠা, 20 লেচা মাটিত হ'ল 1 কাঠা, 5 কাঠাত হ'ল 1 বিঘা। গতিকে আমি যদি 144ক আমি ইনটু মাৰি দিওঁ আমি 20ৰে, তেতিয়াহ'লে আমি পাম 2,880 স্কুৱেৰ ফুট। এতিয়া বাকী যিখিনি গোটেই হিচাপখিনি ইয়াত দেখুৱাৰ পৰিৱৰ্তে মই আপোনাক কাগজত লিখি আপোনাক বুজাই দিছোঁ, আপুনি ভালকৈ গম পাব। বা এটা ঘৰ বনাওঁতে আপোনাৰ কিমান মাটিৰ প্ৰয়োজন হ'ব, এই ভিডিঅ'টো দেখাৰ পিছত আপুনি আৰু মাটিৰ হিচাপৰ কাৰণে আপোনাৰ কোনো ডাউট নাথাকিব, কোনো কনফিউজন নাথাকিব। যেনেকুৱা ধৰণৰ মাটি নহওক কিয়, আপুনি নিজে হিচাপ কৰি আপুনি মাটিত নোযোৱাকৈ কেৱল ফিগাৰটো শুনি, যে দীঘলে কিমান পথালিয়ে কিমান, সেইটো শুনিয়ে আপুনি মাটিৰ হিচাপটো আপুনি এক আপুনি 5 মিনিটত আপুনি কেলকুলেশ্যন কৰি আপুনি কৈ দিব পাৰে যে কিমান মাটি আছে, একজাক্ট কিমান মাটি আছে সেইখিনি আপুনি কৈ দিব পাৰে। আহক আমি কাগজত লিখি আপোনাক বুজাই দি আছোঁ কথাখিনি। তো আপোনালোকে গম পালে যে এক বিঘা মাটি কিমান। আমি যেনেকৈ ভিডিঅ'ত দেখালোঁ যে এক বিঘা মাটি মানে হ'ল এইফালে আপোনাৰ 120 আৰু এইফালে 120 যদি হয়, এফালে যদি 120 ফুট হয় আৰু এইফালে যদি 120 ফুট হয়, তেতিয়াহ'লে এইটোক এক বিঘা মাটি বোলে। তে 120 ইনটু 120, এইটো যদি আপুনি পূৰণ কৰে তেতিয়াহ'লে দেখা পাব 14,400 স্কুৱেৰ ফুট। তে এক বিঘা মাটিৰ পৰিমাণ হ'ল 14,400 স্কুৱেৰ ফুট। এতিয়া আৰু দুটামান আপোনালোকে খুব চিম্পল ফৰ্মুলা আপোনালোকে মনত ৰাখিব। সেইটো হ'ল যে এক বিঘা মাটি মানে হ'ল 14,400 স্কুৱেৰ ফুট। এইটো এটা মনত ৰাখিব। আৰু এটা মনত ৰাখিব যে এক বিঘা মাটি মানে হ'ল 100 লেচা। আমি লেচাৰ পৰিমাণটো জানিব লাগিব, কিয়নো যে সকলো সময়ত এইফালে 120 ফুট নাথাকিব, এইফালে 120 ফুট নাথাকিব। ধৰক যেনেকৈ আপোনাৰ মাটিৰ পৰিমাণটো যদি এনেকৈ হয়, চব মাটিতো একসমান নাথাকে, কিছুমান মাটি এনেকুৱা থাকে যে এইফালে আপোনাৰ দীঘলীয়া এইফালে আছে আপোনাৰ 140 ফুট আৰু এইফালে দীঘলীয়া আছে আপোনাৰ 150 ফুট, এইফালে আছে আপোনাৰ 70 ফুট, এইফালে আছে আপোনাৰ 65 ফুট। গতিকে সেইকাৰণে আমি কি কৰিব লাগিব, এই মাটিৰ পৰিমাণটো ভালকৈ ওলাবলৈ হ'লে আমি লেচাৰ পৰিমাণটো ভালকৈ জানিব লাগিব। লেচা মানে হ'ল এক বিঘা মাটি 100 লেচা। গতিকে 100 লেচাৰ পৰা আমি 1 লেচাটো কেনেকৈ ওলাম, আমি যেনেকৈ 14,400 স্কুৱেৰ ফুট হ'লে আমাৰ 1 বিঘা হয়, তেতিয়াহ'লে আমি লেচাটো ওলাবলৈ হ'লে আমি ইয়াত কি কৰিম, 14,400ক আমি 100ৰে হৰণ কৰি দিম। 100ৰে হৰণ কৰি দিলে আমি পাম 144, এইটো হ'ল আমাৰ 1 লেচা। 1 লেচা মানে হ'ল 144 স্কুৱেৰ ফুট। গতিকে আপোনাৰ 1 লেচা মানে হ'ল
এক লেচা মানে হল আপনার 144 স্কুয়ার ফুট, আর আপনার 20 লেচাত হয় আপনার 20 লেচা মাটিত হয় আপনার এক কাঠা বা কঠা মানুহে যিয়ে কয়, 5 কঠা মাটিত হয়, 5 কঠা মাটিত হয় 1 বিঘা। এতিয়া আমি গোটেইকেইটা এক লেচা মাটি 144 স্কুয়ার ফুট, আমি যেনে 1 বিঘা মাটি যেনেকে 14,400 স্কুয়ার ফুট আমি উলাই লৈছোঁ, এক লেচা মাটির পরিমাণ হল 144 স্কুয়ার ফুট আমি উলাই লৈছোঁ, ঠিক তেনেকে 20 লেচা মাটি কিমান স্কুয়ার ফুট হ'ব সেইটো যদি আমি ওলাব খোজোঁ, তেতিয়াহ'লে 144 × 20 আপুনি মাৰি দিব, ওলাব আপোনাৰ 2880, এইটো হ'ব আপোনাৰ 20 লেচা মাটি। এতিয়া আপোনাক যিকোনো এটা মাটিৰ পৰিমাণ কেনেকৈ ওলাব লাগে সেইটো মই দেখাই আছোঁ। ধৰক আপোনাৰ এখন ঘৰ আছে বা এটা মাটি আছে এনেকুৱা, এইফালে হৈছে আপোনাৰ আপোনাৰ 200 ফুট, ইফালে হৈছে আপোনাৰ 210 ফুট, ইফালে হৈছে আপোনাৰ যায় 100 ফুট, ইফালে হৈছে আপোনাৰ 96 ফুট। তেতিয়াহ'লে আপুনি কেনেকৈ মাটিৰ পৰিমাণটো ওলাব, মানে চাৰিওটা কোণ বেলেগ বেলেগ আছে, তেতিয়াহ'লে সাধাৰণ হিচাপে আপুনি কেনেকৈ ওলাব, এইটো ওলাব আপুনি যোগ কৰিব, প্ৰথমতে এই দুটা আপুনি যোগ কৰি ল'ব, দুটাৰ দীঘল ছাইডটো আপুনি যোগ কৰি ল'ব, যেনেকৈ 200 210 হ'ল আপোনাৰ 410, এইটোক আপুনি ডিভাইড কৰি দিব 2ৰে, তেতিয়াহ'লে আপোনাৰ আহিব 205। এফালে ঠিক তেনেকৈ আপুনি যোগ কৰি দিব, এফালে আপোনাৰ 196, তেন্তে হ'ল আপোনাৰ 196, এইটোক আপুনি ডিভাইড কৰি দিব 2ৰে, তেতিয়াহ'লে হ'ব আপোনাৰ 98। এতিয়া আপুনি এই দুটাক পূৰণ কৰি দিব, এই যিটো দুটা আপুনি ৰেজাল্ট পালে এভাৰেজ, এইটো আপুনি দুটা যোগ কৰি এভাৰেজ কৰিছে আৰু এই দুটা যোগ কৰি এভাৰেজ কৰিছে, এই এভাৰেজ দুটা আপুনি এবাৰ পূৰণ কৰি দিব, যিমানখিনি ওলায় সিমানখিনি হৈছে আপোনাৰ মাটিৰ এৰিয়া বা ক্ষেত্ৰফল, সেইটো যদি আপোনাৰ 14,000 স্কুৱাৰ কিলোমিটাৰকৈ ওপৰত হয় তেতিয়াহ'লে 1 বিঘাৰ ওপৰত হ'ব, যদি 14,400 স্কুৱাৰ কিলোমিটাৰ নহয় এইটো ৰেজাল্টটো তেতিয়াহ'লে 1 বিঘাৰ কম হ'ব। ইয়াত যিমানেই ৰেজাল্ট নোলায় কিয় এইটো মই কৰা নাই, আপোনালোকে কেলকুলেটৰত কৰি চাব, চাপ'জ ধৰক আপোনাৰ এনেকুৱা হ'ল যে 12,800 স্কুৱাৰ কিলোমিটাৰ, এইটো মই একজেক্ট দেখুওৱা নাই কিন্তু আপোনালোকে কেলকুলেটৰত কৰি ল'ব, ধৰা হ'ল যে এইটো এইখিনি হ'ল। এতিয়া এইখিনি যদি হয় তেতিয়াহ'লে কিমান হ'ল, 1 বিঘাটো হোৱা নাই, কম হৈছে, গতিকে আপোনালোকে কি কৰিব, লেচাৰে এইটো ডিভাইড কৰি দিব, লেচা কিমান 144, 144ৰে আপোনালোকে ডিভাইড কৰি দিব, এটা ৰেজাল্ট নিশ্চয় ওলাই আহিব, এনেকুৱাই হ'ব 91 বা 92 এনেকুৱা এখন ৰেজাল্ট হয়তো ওলাই আহিব, আপোনালোকে মাৰি চাব, মই মাৰি চোৱা নাই আৰু মই মেথছত ইমান ভালো নহয়, এইটো হ'ব আপোনাৰ কি লেচা। তো ঠিক এনেকৈ আপোনালোকে মাটিৰ হিচাপটো ওলাব লাগে। তো আপোনালোকে গম পালে, মই আকৌ কৈ দিছোঁ, 1 বিঘা মাটি হ'ল 14,400 স্কুৱাৰ ফুট, 1 বিঘা মানে হ'ল 100 লেচা, এক লেচা মাটিৰ পৰিমাণ হ'ল 144 স্কুৱাৰ ফুট, 144টো কেনেকৈ আহিল, 1 বিঘা মানে হ'ল কিমান 14,400, এই 14,400ৰে আমি কি কৰিছোঁ 100ৰে বাক কৰি দিছোঁ, বাক কৰি দিলে আহে 144, এতিয়া 20 লেচাত 1 কঠা মাটি, আমি 144 × 20 মাৰি দিছোঁ, 1 কঠা মাটি মানে হ'ল 2,880 স্কুৱাৰ ফুট, ঠিক তেনেকৈ আমি ওলাইছোঁ। আপোনালোকে মাটিৰ পৰিমাণটো কেনেকৈ ওলাব আকৌ দেখুৱাই দি আছোঁ, মাটিৰ যিটো পৰিমাণ থাকে এই দুটা ফালে আপোনালোকে কি কৰিব, যিকোনো এটা ফিগাৰটো ওলাব, এইখিনি মাপিব, এইখিনি মাপি যদি পালে আপুনি যে 95 হৈছে এইখিনিও মাপিব, এইখিনি মাপি হয়তো 95 হ'ব পাৰে বা বেছি হ'ব পাৰে, 96 হ'ব পাৰে, 97 8 এনেকুৱাকৈ হ'ব পাৰে বা 100 হ'ব পাৰে, এইটো আৰু এইটো আপোনালোকে কি কৰিব, যোগ কৰি দিব, যোগ কৰি দিয়াৰ পিছত এইখিনি মাপিব, এইখিনি মাপি আপোনালোকে যিমানখিনি পালে এইটো আৰু এইটো কি কৰিব, আপোনালোকে যোগ কৰি দিব,
এইখিনিও আপোনালোকে কি কৰি দিব, যোগ কৰি দি এটা ৰেজাল্ট ওলাব, ইয়াৰ এটা মাপ ওলাব, ইয়াৰ এটা মাপ ওলাব, সরি এই দুটা মিলি এটা মাপ ওলাব, এভারেজ এটা ওলাব, এই দুটা মিলি এভারেজ এটা ওলাব, সেই এভারেজটো আপনাদের কি করে দিব, পূরণ করে দিব। এনেকে পূরণ করে দিলে যিমানখিনি আপনার রেজাল্ট ওলাব সেই রেজাল্টরে আপনি কি করব, লেসারে বাক করে দিব। গতি সেই রেজাল্টো যদি 14,400 কম হয় তেতিয়াহলে এক বিঘাতক কম হব, আর যদি 14,400 বেশি হয় তেতিয়াহলে এক বিঘাতক বেশি হব। আপনার এনেকেই পূরণ করে যেটু একটা রেজাল্ট উলাল, হ্যাঁ সেই রেজাল্ট আপনি কি করব, লেসারে ডিভাইড করে দেব। লেসাটো আসিল 144, আমি যে কিন্তু যে 144, 144 আহিল কেন এক বিঘা মাটির পরিমাণ হল 14,400, এইটা তো আপনি মনত রাখবই লাগবে। এক বিঘা মাটি হল 14,400 স্কোয়ার ফুট, সেটু দিয়ে আমি লেসারে আমি সেটা আমি লেসা করছো। লেসা কেন করলো, এক বিঘা মাটি হল 100 লেসা, গতি আমি মোট এক বিঘা মাটির যেটু আপনার স্কোয়ার ফুট সেটার 100 ভাগ করে দিছো, লেসাটো উলাই গেছে, লেসাটো উলাই গেছে। গতি এই মাটিটো আমি কি করছো, যেটু আমার রেজাল্ট উলাল আপনার 14,800, এইটা কিন্তু একজাক্ট রেজাল্ট মই দেখুয়া নাই, আপনার ক্যালকুলেটর মারি চাব, ইফাল সিফাল হব কি জানি। এইটা আপনি লেসারে কনভার্ট করে দিব, কিমান লেসা হয়েছে, হয়তো আমি এটা আনুমানিক ফিগার লো 91 বা 92, এনেকা এখন লেসারে উলাই আহিব। গতি মাটির হিসাবটা এনেকাকে করবল।